প্ৰশাসনে সিদ্ধান্ত গ্ৰহণ কৰিছে যে 21 জোপা গছ যিখন RTI ৰিপৰ্টত আহিছে 21 জোপা গছ কাটিব প্ৰশাসনে সেয়া আচলতে ডাল কাটিব নে গছডাল সম্পূৰ্ণ কাটি দিয়া হ'ব এই বিষয়ত স্পষ্টকৈ প্ৰকাশ কৰা হোৱা নাই নাই সেইটো বিষয়লৈ আমিও গম পোৱা নাই কিন্তু আমাৰ ইয়াতে যিখিনি তৈবুল্লা ৰোড বুলি এইখিনি এৰিয়া কিন্তু গছ গছনিৰে বৰ ধুনীয়া পৰিৱেশ কিন্তু আমিও মানে সৰুৰ পৰা ইয়াতে আমাৰ জন্মই আমি ইয়াতে থকা ছোৱালী হয় ইয়াতে বিয়া হৈছে কিন্তু এই পৰিৱেশটো নষ্ট কৰি দিলে খুব বেয়া লাগিব সেইকাৰণে প্ৰশাসনক আমি এটা অনুৰোধ জনাইছোঁ যে এই পুৰণা গছ গছনিবোৰ নাকাটি যিটো পৰিৱেশ আছে সেইটো পৰিৱেশে ৰাখিলে আমি ভাল পাওঁ আৰু আমি মৰ্ণিং ৱাক কৰিলেও আমি গোটেইখিনি মহিলা হওক জেণ্টছ হওক এই ইয়াতে মানে আমি অলপ ৰ'দ হ'লেও মানে অলপ নিয়ৰ কুঁৱলী হেৰি নিচিনা পাওঁ সেইটো কাৰণে আমি খোজকাঢ়ি ভাল পাওঁ এই পৰিৱেশটো সেইটো কাৰণে আমি প্ৰশাসনক মানে অনুৰোধ জনাইছোঁ তেওঁলোকে যেন গছ গছনিবোৰ নাকাটে আৰু এটা কথা কওঁ মই ইয়াতে যিবোৰ মানে ল'ৰা ছোৱালীয়ে বিজনেছ এটা কৰি খাইছিল তেওঁলোককো ভালে ঠিকে আছে চাকৰি বাকৰি নাই কিবা এটা কৰি খাইছে এইটোলৈ আমাৰ কোনো ক'ব লগা নাই হয় তেওঁলোককো ক'ৰবাত ভাল এটা জেগাত দিয়ক যেন বহিব পাৰে তেওঁলোকে সেইটোৱেই জনাইছোঁ প্ৰশাসনক আৰু এটা মই অনুৰোধ জনালোঁ আৰু দুইটা বিষয় পৰস্পৰ সম্পৰ্ক আছে আৰু দুইটা বিষয়ৰ ক্ষেত্ৰতে এই মুহূৰ্তত সমস্যা আহিছে গতিকে দুইটা বিষয়ক লৈ যদি চোৱা হয় তেতিয়াহ'লে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মই আন এগৰাকী লোকৰ ওচৰলৈ এই মুহূৰ্তত যাবলৈ চেষ্টা কৰিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি নিশ্চয় অটো চলায় অটো চলায় দীৰ্ঘদিনে ইয়াৰ পৰিৱেশ দেখি আহিছে আৰু বহুতে কয় যে আচলতে ইয়াৰ এক দীঘলীপুখুৰীৰ পাৰ মানে এক প্ৰকাৰ হাওঁফাওঁ বুলি ক'ব বিচাৰে সেই ধৰণৰ আশ্ৰয়স্থলী এতিয়া প্ৰশাসনে ধ্বংস কাৰ্য চলাবলৈ প্ৰশাসনে আৰম্ভ কৰা বুলি জানিব পৰা গৈছে হয় এতিয়া আমি শুনা পালোঁ যে গছবোৰ কাটিব এইজোপা বোলে দীঘলীপুখুৰী 25 জোপা গছ কাটিব 25 জোপা গছ কটা মানে কি হ'ব যদি গছখিনি ৰাখি কিবা এটা ডিচিশ্যন ল'ব পাৰিলে হয় ফ্লাইঅভাৰ বনাইছে আমাৰ খুবেই ভাল লাগিছে তেওঁলোকে কামবিলাক কৰিছে ভাল লাগিছে কিন্তু গছবোৰো যেতিয়া কাটিব দীঘলীপুখুৰী একদম বিনিষ্ট হৈ যাব কাৰণ আমাৰ ইয়াতে দীঘলীপুখুৰীৰ মানে কটন কলেজ হেণ্ডিক কলেজ অল গোটেইখিনি কলেজ আছে আৰু ষ্টুডেণ্ট যিমান আহে আমি আজি এই গছৰ তলতে ৰখোঁ বা ছোৱালীবোৰ ল'ৰাবোৰ যিমান কলেজৰ আছে বা ৰেলৱে ষ্টেচন যিমান আহে এইখিনিতে আহি কেনে ছাঁৰ তলত গছৰ তলত ৰখিছিলে কিন্তু এই বস্তুটো এতিয়া নোহোৱা হৈ যাব গছ বুলিও নাই যেনেকৈ আপোনাৰ GS ৰোডত চাওক গছ এজোপাও নাই কিন্তু এই গৰমৰ কিন্তু বাঢ়ি বাঢ়ি আহি আছে কিন্তু চাওক গছৰ কি কৰিব পৰা নাই গছ ৰুব পৰা নাই দীঘলীপুখুৰীৰ গছটো নায়েই এতিয়া এইজোপা পুৰণি গছ যিমান আছে এইবিলাক 300 বছৰ 400 বছৰ 500 বছৰ পুৰণি এই গছবোৰ যেতিয়া কাটি দিব আপোনাৰ নিজে চিন্তা কৰক কি অৱস্থা হ'ব ইয়াতে মানে যিটো পৰিৱেশ আছে সুন্দৰ পৰিৱেশ এটা আছিলে এই পৰিৱেশটো নষ্ট হ'ব বাহিৰৰ যদি আপুনি দৃশ্য মন কৰে তেতিয়াহ'লে দেখিবলৈ পোৱা হয় তাত প্ৰাকৃতিক পৰিৱেশ সেই ধৰণৰ বিনষ্ট নকৰাকৈ তেখেতসকলে তাৰ প্ৰাকৃতিক পৰিৱেশৰ লগত মিলাই তেখেতসকলৰ উন্নয়ন প্ৰকল্পসমূহ নিৰ্মাণ কৰা হয় কিন্তু অসমত তাত ব্যতিক্ৰম দেখিবলৈ পোৱা হয় প্ৰতিটো প্ৰকল্পই যেতিয়া নিৰ্মাণ কাৰ্য চলে তেতিয়াই আচলতে এনেকুৱা ধৰণৰ ধ্বংস কাৰ্য চলে এফালে হয় এতিয়া চাওক বাহিৰতো এনেকুৱা হয় কাটিছে গছ কাটে কিন্তু গছৰ বিনিময়ত গছ এজোপা ৰোৱাৰ ব্যৱস্থাটো আগেই কৰিব লাগে যে এইজোপা গছ নাকাটি কেনে যে ডাল ডোল কাটি কেনে যে কৰিব পাৰে সেইটো এটা বস্তু ভাল হয় কিন্তু গছ যদি গুৰিৰ পৰা কাটি দিয়ে সেইটো বস্তু বেয়া হয় সেইটো বস্তু ভালকৈ চিন্তা কৰিব লাগে আৰু গছো ৰুব লাগে গছটো আমাৰ এইফালে গছ যদি ৰুইছেও এতিয়া চাওক দীঘলীপুখুৰীত বহুত গছ ৰুব আহে কিন্তু আপোনাৰ 3-4 মাহ থকাৰ পিছত গছজোপা মৰি যায় এতিয়া চাওক আপুনি গছত নতুন গছ কিবা আছে নেকি একো গছ নাই গছ পৰিচৰ্যাৰ অভাৱ সেয়াও আচলতে স্পষ্টকৈ প্ৰমাণ হয় গতিকে জয়ন্ত বহুকেইটা কথা এই মুহূৰ্তত ইয়াৰ অঞ্চলবাসীয়ে আজিৰ দিনটোত তেখেতসকলে এই কথাখিনি উল্লেখ কৰিছে দিনৰ 11:30 বজাত এটা কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু সেই কাৰ্যসূচীৰ জৰিয়তে তেখেতসকলে চৰকাৰলৈ আহ্বান কৰিব যে ইয়াৰ বিকল্প ৰূপে কিবা চিন্তা কৰিব পৰা হয় নেকি গছসমূহ পূৰ্বৰ যি ধৰণে আছে সেই ধৰণে ৰাখি তাৰ বিকল্প ৰূপে কিবা চিন্তা কৰিব পৰা হয় নেকি এই দিশটো আচলতে তেখেতসকলে আহ্বান কৰিব গতিকে এই কথাখিনি আচলতে চৰকাৰ প্ৰশাসনে কি ধৰণে শুনিব সেয়াও আচলতে লক্ষণীয় হ'ব কিন্তু জয়ন্ত মূল বিষয়টো এই মুহূৰ্তত এয়া হৈ পৰিছে যে এফালে উন্নয়ন আৰু আনফালে দেখিব পোৱা হৈছে ধ্বংস কাৰ্য আৰু সেয়া আচলতে সহজে মানি ল'ব বিচৰা নাই ইয়াৰ স্থানীয় অঞ্চলবাসীয়ে আৰু তেখেতসকলে বাৰ এই মুহূৰ্তত প্ৰশাসনক আহ্বান জনাইছে যে প্ৰশাসনে ইয়াৰ বিকল্প ৰূপে এটা ব্যৱস্থা গ্ৰহণ কৰক যিটো আচলতে উন্নয়নৰ কথা কোৱা হৈছে তাত যাতে ইয়াৰ ধ্বংস কাৰ্য নহয় কাৰণ উল্লেখ কৰা হৈছে যে এয়া আচলতে দীঘলীপুখুৰী পাৰ মানে আচলতে হাওঁফাওঁ বুলি কোৱা হয় আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত News 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড Google Play Storeতো পাব এই News 18 এপ